গাইজ আজি আমি হোৱাটছআপত বল্ড লেটাৰ কেনেকৈ বনাব পাৰিম সেইটো আমি চাওঁ। চ' মই ইয়াতে হোৱাটছআপ অ'পেন কৰি লৈছোঁ আৰু ইয়াত এতিয়া মই কিছুমান আখৰবোৰ টাইপ কৰিম, যেনেকুৱাকৈ হেল্ল', গুড ইভিনিং লিখিছোঁ। ইয়াত এতিয়া মই বল্ড ফন্ট কৰিবলৈ হ'লে প্ৰথমে মই হেল্লৰ আগতে ক্লিক কৰি লৈছোঁ, যেনেকুৱাকৈ ক্লিক কৰি লৈছোঁ। এতিয়া কাৰ্চাৰ ব্লিংক হৈ আছে, এইখিনিত মই এই ষ্টাৰ মাৰ্ক লগাই দিলোঁ আৰু আফটাৰ ডেট ইভিনিঙৰ পাছত এগেইন ষ্টাৰ মাৰ্ক লগাই দিলোঁ। এয়া চাওক, বল্ড ফন্ট হৈ গৈছে হেল্ল' গুড ইভিনিঙৰ। এতিয়া তাৰ পাছত আকৌ আমি কিছুমান চেণ্টেঞ্চ টাইপ কৰিব পাৰোঁ। Have a good day. Have a good day. এতিয়া এগেইন গুড ডে'কো আমি লাইক বল্ড কৰি ল'ব পাৰোঁ, যেনেকুৱাকৈ গুডৰ আগতে মই ষ্টাৰ দি দিছোঁ, আকৌ ডে পাছত এগেইন ষ্টাৰ। ঠিক এনেকুৱাকৈ আমাক যিমানখিনি ফন্ট বা চেণ্টেঞ্চক আমি বল্ড কৰিব বিচাৰোঁ তাত ষ্টাৰ অ'পেন কৰিম আৰু ষ্টাৰ এণ্ড কৰি দিম, তেতিয়া বল্ড হৈ যাব। চ' গাইজ থেংক ইউ। আজি আমি বল্ড ফন্টটো শিকি ল'ব পাৰিছোঁ। Okay guys, bye.